হাই গাইছ, কি খবৰ? শ্যামল ব্লগৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক মই স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালেই নিশ্চয়। আজি আহিছোঁ মই এটা বেলেগ টপিকৰ ওপৰত। টপিকটো মানে এনেকুৱা ধৰণৰ, হাই ছেকেণ্ডেৰী ৰিজাল্ট কেতিয়া দিব বা কিয় দিয়া নাই তাৰ ওপৰত মই আপোনালোকক ক'ম বুলি ভাবিছোঁ। আচলতে হাই ছেকেণ্ডেৰী ৰিজাল্টটো 20 তাৰিখে দিয়া কথা আছিল জুনৰ, কিন্তু দুৰ্ভাগ্যবশতঃ কিছুমান কাৰণৰ কাৰণে দিব পৰা নাই। আচলতে কাৰণনো কি, আপোনালোকে দেখিছে এতিয়া আপোনালোকে নামনি চাইডে কিমান বানপানী হৈ আছে, কিমান মানে মানুহৰ থাকিবলৈ অৱস্থা নাইকিয়া হৈছে, হাহাকাৰ সৃষ্টি হৈছে। সেইটো কাৰণেই হয়তো এতিয়া 20 তাৰিখৰ ভিতৰত ৰিজাল্টটো দিয়া কথা আছিলে, 20 তাৰিখে ৰিজাল্টটো ন্যায় দিয়ে, হয়তো দিবও পাৰে, কিন্তু 20 অহা জুন মাহত, মানে জুন মাহৰ ভিতৰতে ৰিজাল্টটো দিয়াটো চিয়'ৰ দিব। আপোনালোকে চিন্তা কৰিব নালাগে, মানে এইবিলাক কামৰ কাৰণেই মানে হয়তো চৰকাৰে সিদ্ধান্ত ল'ব পৰা নাই, মানে ৰিজাল্টৰ দিন ঠিক কৰিব পৰা নাই। গতিকে আপোনালোকে ইমান চিন্তা কৰিব নালাগে। হয় বাৰু, আপোনালোকে এতিয়া পৰীক্ষাটো দিছে, আপোনালোকৰ চিন্তা হৈ আছে যে পৰীক্ষাৰ ৰিজাল্টটো কেনেকুৱানো হ'ব, কি কথা, তেনেকুৱা বহুত চিন্তা আহি থাকে। মোৰ যেতিয়া হাই ছেকেণ্ডেৰী ৰিজাল্ট তেনেকৈ দিব সময়ত মানে মানুহৰ ধৰ্ষণটো লাগেই, ৰিজাল্টটো পোৱাৰ পিছত আৰু ইমান চিন্তাটো নাথাকে, সেইটো সকলোৱে হয়। গতিকে আপোনালোকে চিন্তা কৰিব নালাগে, আপোনালোকৰ আশা কৰিছোঁ সকলোৱে ৰিজাল্ট ভাল হওক, ভৱিষ্যত উজ্জ্বল কামনা এতিয়াই কৰি দিলোঁ। জয় আই অসম, জয় হিন্দ।